ভাল পাইছো ভাল পাইছো আৰু এখন দিয়া এইটো আমাৰ সোনিয়া হাতত চুঙাত দিয়া গাহৰি মাংস দেই গৰম গৰম ধোঁৱা উৰি আছে চাওঁ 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 মিডিয়া আগত খাৰা হোৱা নিচিনা লাগিছে এনেকৈ মিডিয়া আগত আমি চুঙাত দিয়া মাংস বনাইছো ৰমেশে কথা ক'ব মই কেনেকে বনালো বাপলে যি মাংস খুৱাইছে বিহু ঘৰলৈ লৈ গ'লে কাজিয়া হ'ব মাৰপিট হ'ব এই চুঙাত দিয়া মাংস খাই পোৱা নাই পাপুল আছে ধেমাজি নে ক'ত কি ক'ল ক'ত আছে ধেমাজি ধেমাজি ধেমাজিত আছে চুঙাত দিয়া মাংস খোৱা নাই ইমান ধুনীয়া খাইছে ইমান টেষ্টি হৈছে অলপ মাংস লৈছে ইয়াৰ লগত কাইলৈ মাৰপিট হ'ব এইটো মোৰ ৰিক্স নাই মই চেক কৰিম কাইলৈ খাব লাগে জলদি খাব কাইলৈ খাব লাগিব কেমেৰা পাৰ্চন ডেকা হাতৰ লগত দেউতা ব্যস্ত মাংস ওচৰ জুই ধৰাত আৰু মা ব্যস্ত ভিতৰত মালপুৰা বনোৱাত